হয়, গুড মৰ্ণিং সকলোকে। গুড মৰ্ণিং কৈছোঁ। ৰাতিপুৱা ৰাতিপুৱা এয়া ফুলৰ পৰা আৰম্ভ কৰিছোঁ আজি, যিহেতু মই ফুলত সদায় উঠিয়ে পানী দিওঁ আৰু মই এপাক ৰাতিপুৱা এইখিনি চাওঁৱেই, যিহেতু মই বহুত বেছি ভাল পাওঁ। ইমান ধুনীয়াকৈ উঠাব পৰা নাই, কিন্তু যিমানখিনি পাৰিছোঁ তাৰ মাজতে কৰি যাওঁ। আৰু আহকচোন চাই যাওঁ। গুড মৰ্ণিং। আৰু এতিয়া বাজিছে 7:20 আৰু মই উঠিছোঁ। জাষ্ট উঠি এতিয়া ব্লগ এটা আৰম্ভ কৰিছোঁ ৰাতিপুৱা ৰাতিপুৱাই। আৰু আজি ৰাতিপুৱাৰ পৰা ব্লগটো ষ্টাৰ্ট কৰিম। তো শুই উঠিছোঁ জাষ্ট, আৰু এতিয়া ৰুম চুমবিলাক চিজিল কৰোঁ। তো চাই থাকক আজি দিনটো আৰম্ভ কৰিলোঁ। গা পা ধুই আহি চাকি এগছ সদায় জ্বলাওঁ মই এনেধৰণে, আৰু অকণমান দেখুৱাবলৈ চেষ্টা কৰিলোঁ। হাই, গুড মৰ্ণিং। আৰু মোৰ সপোনৰ জোনাক চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। আকৌ আজি নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আৰু ৰাতিপুৱাৰ কামখিনি দেখুৱাইছোঁ কি কি কৰিলোঁ। খুব লৰালৰি হয় ৰাতিপুৱাৰ কামখিনি মোৰ। আৰু এতিয়া মই যাওঁ পাকঘৰত, কাৰণ ব্ৰেকফাষ্ট কৰাই নাই এতিয়ালৈকে। আৰু এতিয়া বাজিছে 9:45। তো ব্ৰেকফাষ্ট পটাপট কৰি লওঁ, কাৰণ খুব দেৰি হৈ গৈছে ৰাতিপুৱা সময়খিনি কামখিনি কৰোঁতে, মানে আজৰি হওঁতে টাইম লাগে। তো গোটেইখিনি যিহেতু কৰিব লাগে, তো ব্লগ পাকঘৰত যাওঁ এতিয়া। আৰু ব্ৰেকফাষ্টত আজি কি আছে তাকো দেখুৱাম, একে থুলমূলকৈ বনাই ৰাখিম। আৰু ব্লগ এতিয়া পাকঘৰলৈ যাওঁ। পাকঘৰ আহি গ'লোঁ আৰু আহি পাই দেখিছোঁ দেউতাই গাখীৰ আনি থৈছে। আৰু এতিয়া গাখীৰখিনি গৰম কৰিম আৰু লগতে চুজি বনাম। আজি চুজি ফ্ৰাই কৰিম এতিয়া, আৰু গাখীৰ গৰম কৰিম, গাখীৰ আৰু চুজি খাম। আৰু যিটো সোনকালে হ'ব ন, আৰু লৰালৰি এইখিনি কৰি লওঁ, তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ লাহে ধীৰে। মই চুজি বনাম ঘিউৰে, আৰু আপোনালোকে কিহেৰে বনায় মোক জনাবচোন। আৰু ৰিফাইনেৰেও বনায়, কিন্তু মই বহুত বেছি ভাল পাওঁ ঘিউ বা বাটাৰ দি বনাই। তো আজি মই ঘিউৰে বনাম চুজি। তো কেনেকুৱা লাগে খাই জনাই আছোঁ দেই, আৰু লগতে ড্ৰাই ফ্ৰুটছ কেইটামান দি দিম। তো বোলক বনাওঁ এতিয়া। আপোনালোকক আজি এই ভিডিঅ'টো নেদেখাওঁ কেনেকৈ বনাওঁ কি, জাষ্ট অলপ দেখাই যাম আৰু, কাৰণ খুব দেৰি হৈ গৈছে যিহেতু ব্ৰেকফাষ্ট কৰাৰ টাইম হৈ গৈছে। তো খাই লওঁ, তাৰপিছত আকৌ জনাই আছোঁ। এয়া কেৰাহী এখন পাতিয়ে থৈছিলোঁ আৰু গৰম হৈ গৈছে। গৰম হোৱাৰ পিছত মই এক চামুচ ঘি লৈছিলোঁ, সম্পূৰ্ণ এচামুচ ঘি লৈছিলোঁ, কাৰণ আমাৰ চুজিৰ পৰিমাণটো কমেই আছিলে, সেইকাৰণে ঘিউ এচামুচ দিছিলোঁ। কিন্তু বহুত হৈ গৈছে দেখিছেনে, আৰু মই ঘিউতেই যিহেতু ভাজিম, তো বহুত ভাল লাগে এনেকৈ খাই। তো মই ঘিউত এনেকৈ চুজিখিনি ভাজিম এতিয়া, আৰু লগত দিম মই তেজপাত এখিলা। তেজপাত মই এনেকৈ টুকুৰা কৰি লৈছোঁ যাতে চিটিকি নপৰে, সেইকাৰণে এনেকৈ লৈ লৈছিলোঁ। আৰু তেজপাতখিনি অকণমান ৰঙচুৱা হ'ব দিছোঁ। এয়া চুজি মোৰ পৰিমাণটো লৈ পেলাই দি দিছিলোঁ। এইটো ডাঙৰ কাপেৰে একাপ হ'ব জোখটো। আৰু এতিয়া অকণমান সময় ফ্ৰাই কৰিম। এইকেইটা ড্ৰাই ফ্ৰুটছ দি দিম ইয়াত। এতিয়া চেনি দি দিছোঁ, আৰু চেনি পৰিমাণটো অকণমান সৰহকৈ দিছোঁ, অকণ মিঠা মিঠা হ'লে ভাল লাগিব। আৰু দেখিছেনে খুব ধুনীয়া হৈ গৈছে এতিয়া মোৰ চুজিখিনি, আৰু খাবলৈ যে ইমান টেষ্টি লাগে নহয়, গোন্ধটোৱে বহুত ভাল লাগে আচলতে বনাই থাকোঁতে, খাবলৈ যে আৰু টেষ্টি লাগে। তাকো গাখীৰৰ লগত ভাবকচোন কিমান টেষ্টি লাগে। আৰু এনেধৰণে খাই কোনে কোনে ভাল পায় বাৰু জনাবচোন দেই। আৰু আনফালে মই গাখীৰ গৰমাই আছোঁ। আজি মোৰ ৰাতিপুৱাৰ ব্ৰেকফাষ্ট ৰেডি হৈ গ'ল। চুজি ফ্ৰাই কৰিছোঁ আৰু গাখীৰ একাপ লৈছোঁ, আৰু এতিয়া খাই লওঁ।
হয় ব্ৰেকফাষ্ট কৰিলোঁ আৰু ব্ৰেকফাষ্ট চুজিটো আচলতে কেনেকৈ বনাইছিলোঁ অলপ চলপ দেখুৱালোঁ আৰু একদম বহুত টেষ্টি লাগে তেনেকৈ বনালে আৰু আপোনালোকে তেনেকৈ খাই নে নেখায় সেই কমেণ্ট কৰি জনাই দিব আৰু মই কিন্তু চুজি মানে আৰু ড্ৰাই ফ্ৰুট যি দি পেলাই যিটো চুজি বনাই ন একে শুকানকৈ মই বহুত বেছি ভাল পাওঁ তেনেকৈ খাই আৰু গাখীৰৰ লগত একদম বহুত বেছি ভাল লাগে আৰু তো মই খাই ল'লোঁ আৰু ব্ৰেকফাষ্ট কৰি আজৰি হৈ ল'লোঁ এতিয়া অলপ বাচন চাচন ধুব লাগিব আৰু মই মানে আচাৰ বনাইছিলোঁ আচাৰখিনি এতিয়া ৰ'দত উলিয়াই দিব লাগিব কাৰণ নহ'লে আচাৰবোৰ যিমান ৰ'দত দিয়া হয় সিমান ভাল হয় তো মই আচাৰখিনি এতিয়া ৰ'দত উলিয়াই দিম আৰু মোৰ কি হ'ল জানেনে ড্ৰাই ফ্ৰুটছখিনি টেমাত আছিলে গুড়ি পৰুৱা যিটো কয় ন যিটো সৰু সৰু পৰুৱাটো কপা সোমাল নাজানো এতিয়া সেইখিনিও মই ৰ'দত উলিয়াই থৈছোঁ আৰু কি কি কাম আছে চাই লওঁ আৰু কৰি যাওঁ কি কি কৰোঁ আজি দিনটো কি কি কৰোঁ কি কি নকৰোঁ সকলোখিনি দেখুৱাবলৈ চেষ্টা কৰিম আৰু আপোনালোকে চাই যাব মোৰ আজি ডেইলি ব্লগটো আৰু ব'লক এতিয়া মই কামত লাগোঁ তাৰপিছত অকণমান দেৰিকৈ লগ পাই আছোঁ আৰু কেমেৰা নিজে ধৰি ইমানখিনি দেখুৱাব নোৱাৰি তো মই যিমানখিনি পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰি গৈছোঁ তো এতিয়া মই কামত লাগোঁ আকৌ অকণমান দেৰিকৈ লগ পাই আছোঁ আপোনালোকক এতিয়া ড্ৰাই ফ্ৰুটছখিনি পূৰা গুড়ি পৰুৱা নিচিনা হৈ গৈছিলে তো মই সেইকাৰণে ৰ'দত দি থৈছোঁ এনেধৰণে আৰু টেমাটো মই ৰ'দত দি থৈছোঁ আৰু এইখিনি অকণমান ৰ'দত থাকক এয়া পিছ চাইডে এনেধৰণে আচাৰবোৰ ৰ'দত দিছোঁ আৰু এয়া মূলা আচাৰ গোলনেমু আচাৰ আৰু এয়া ঔটেঙা আচাৰ আকৌ এয়া মূলা এয়া বি জলকীয়া এয়া তেতেলী গোটেইখিনি আচাৰ এনেধৰণে ৰ'দত দিছোঁ আৰু আচাৰবোৰ যিমান ৰ'দত দিব সিমান ভাল সেইটো কথা মন কৰিব আৰু এনেধৰণে ৰ'দত আচাৰখিনি দি থাকিব লাগে আৰু মই আচাৰ দিবলৈ এনেকুৱা চাং এখন বাহিৰতে আছিল কাৰণে মই খুব সুবিধা হৈ গৈছে পিছফালে এনেকৈ মই দি দিছোঁ এতিয়া গোটেই কামখিনি আদায় কৰিলোঁ ৰাতিপুৱাৰ আৰু এতিয়া যিহেতু মৰ্ণিঙৰ কামখিনি আদায় কৰিলোঁ আৰু এতিয়া অকণমান ৰেষ্ট ল'ম যিহেতু ভাত বনাব দুপৰীয়া হোৱা নাই আৰু অকণমান ৰেষ্ট লৈ মেলি আজৰি হৈ তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ আকৌ ভাতত লাগিমগৈ আকৌ পাকঘৰ যাবই হ'ব তো অকণমান মোবাইল চোবাইল চাওঁ আৰু ভিতৰতে তাৰপিছত আকৌ অকণমান দেৰিকৈ আপোনালোকক লগ পাই আছোঁ আজি মুঠতে মোৰ ব্লগটো যিমান পাৰোঁ মৰ্ণিং টু নাইটলৈকে তো পূৰা মই দিবলৈ চেষ্টা কৰিম বুলিয়ে ভাবি লৈছোঁ আজি যদি একো প্ৰব্লেম নহয় তো নিশ্চয় মই আজি আপোনালোকক ব্লগ দিমেই আজি সম্পূৰ্ণ ব্লগ দিম তো চাই থাকিব এতিয়া অকণমান ইটো সিটো কৰি ল'ম ভিতৰতে তাৰপিছত অকণমান দেৰিকৈ লগ পাই আছোঁ হয় এতিয়া বাজিছে 12:30 আৰু মই একাপ চাহ খাই লওঁ লাল চাহ একাপ আৰু তাৰপিছত ভাতত লাগিম দালি তিয়াই থৈছোঁ দালি বনাম আৰু কি কি বনাম দেখুৱাম বাৰু তো ভাতত লাগোঁ এতিয়া তাৰপিছত অকণমান দেৰিকৈ আকৌ লগ পাই আছোঁ আপোনালোকক হয় এতিয়া চাহ তাহ খাই আজৰি হৈ গ'লোঁ দুপৰীয়াৰ আৰু এতিয়া মই বনাম ভাত আৰু ভাত যিহেতু বনাব হৈ গৈছে আৰু আমাৰ মানে বাৰীত বাৰী মানে ঠিক বাৰীও নহয় অকণমান জেগাত আচলতে যিহেতু প্ৰথম খেতি কৰিছে আমাৰ ইয়াত দেউতাই আৰু শাক পাচলি কিবাকিবি আছে বাৰু তো অকণমান যাওঁ বাৰীত কি কি আছে বুটলি আনো আৰু মই মানে এনেকুৱা ফ্ৰেছ হেৰিবিলাক বহুত ভাল পাওঁ খাই তো অকণমান বুটলি আনো আৰু কেনেকৈ কি বনাব পাৰোঁ সেয়াও দেখুৱাম বাৰু তো কি কি আছেনো সেয়া বাৰীৰ পৰা লৈ আহোঁ অকণ অকণ চব আৰু এনেও সেউজীয়া শাক পাচলি আমাক আচলতে খুবেই প্ৰয়োজন খাব লাগে আপোনালোকে যিমান পাৰে সেয়া খাবলৈ যত্ন কৰিব তো ময়ো এতিয়া অকণমান বাৰীৰ পৰা লৈ আহোঁ ছিঙি আৰু বহুত ভাল লাগে এনেকৈ ঘৰত হ'লে যিহেতু নতুন আচলতে মাটি আৰু প্ৰথম খেতি ভালেই হৈছে খেতিখিনি আৰু দেউতাই কৰিছে তো ব'লক এতিয়া লৈ আহোঁ আৰু ভাত কি কি বনাওঁ সেয়াও দেখুৱাওঁ আপোনালোকক ব'লক প্ৰথমতে পিঁয়াজৰ পাত অলপ অলপ ছিঙিম দেউতাই কৈছিলে এনেকৈ যদি ভাঙি পৰি থাকে তেতিয়াহ'লে এনেকৈ ছিঙি আনিব লাগে তো ছিঙিলোঁ
এয়া পুরা ফ্রেশ চিঙি আনিলো আর এতিয়া এয়া দালি দিয়া থৈছো দালিত দিম মূলা পিঁয়াজৰ পাত গুটিখিনি এনেধৰণে কাটি ল'লোঁ ধনিয়া পিঁয়াজৰ পাত আৰু মূলাৰ লগত দিছোঁ এটা বিলাহী আৰু নিমখ দিছোঁ নিজৰ সোৱাদ অনুযায়ী এয়া এতিয়া এখিনি চালাড বনাম আৰু আপোনালোকে কোনে কোনে এয়া চালাড খাই ভাল পায় জনাবচোন আৰু মই বহুত বেছি ভাল পাওঁ আৰু স্বাস্থ্যৰ কাৰণে খুবেই ভাল এইখিনি চালাডখিনি আৰু ঠাণ্ডা দিন যিহেতু চালাড খুবেই ইম্পৰ্টেণ্ট হয় খাব লাগে তো মই গাজৰ এটা লৈছোঁ পিঁয়াজ এটা এইখিনি কেঁচা চালাড বনাম এতিয়া মই আৰু যিহেতু পুৰা ফ্ৰেছ গোটেইখিনি ঘৰৰে আৰু আমাৰ এই চালাডটো মানে আমাৰ শৰীৰৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় আৰু এতিয়া ঠাণ্ডা দিন পৰিছে যিহেতু আমাৰ ছালৰ কাৰণে আচলতে কেঁচা চালাডবোৰ খাব লাগে যিহেতু খুব স্কিনবোৰ ড্ৰাই হৈ যায় তো চালাড খাব লাগে তো মই আজি ঘৰৰ বস্তু ছিঙি আনি নিজে চালাড এটা তৈয়াৰ কৰিছোঁ তো লৈছোঁ পিঁয়াজ এটা আৰু গাজৰ জলকীয়া পিঁয়াজৰ পাত পালেং পাত ধনিয়া আৰু বুট গোটেইখিনি লৈ লৈছোঁ এতিয়া মই চালাডটো ৰেডি কৰোঁ আনফালে দালি চম্ভাৰ মাৰিম এতিয়া আৰু ইয়াত দিছোঁ মই জিৰা সৰিয়হ আৰু পাঁচফোৰণ আৰু শুকান জলকীয়া পূৰা ৰঙচুৱা কৰিছোঁ আৰু তেতিয়া খুব টেষ্টি লাগে আৰু হালধি অকণ দি দিছোঁ দালিখিনিও ৰেডি হ'ল আৰু চালাডখিনিও ৰেডি হৈ গৈছে নিমখ অকণমান দি সানি লৈছোঁ খুব ধুনীয়াকৈ আৰু এয়া মোৰ ভাতৰ থালিখন আজি বইল ডিম চালাড আৰু দালি বহুত বেছি টেষ্টি হয় এনেধৰণে খালে হয় আৰু এতিয়া সময় হৈছে 4:30 আৰু এতিয়া ইভিনিং টাইম মই অকণমান যিহেতু সদায় ৰেগুলাৰ এক্সাৰচাইজ কৰোঁ তো এতিয়াও মই খুব বেছি দুটামান কৰিম বেছি নকৰোঁ আৰু যিহেতু আকৌ ধূনা চাকি দিব সময় হৈ গৈছে আৰু সেইকাৰণে মই দুটামান কৰিম আৰু খুব দিন ছুটি খুব সোনকালে আন্ধাৰ হৈ যায় মোকো চাগে বহুত আন্ধাৰত দেখিছে আপোনালোকে কিন্তু মোৰ উপায় নাই দুটা লাইট জ্বলাইছোঁ যদিও সম্পূৰ্ণ মানে আন্ধাৰ যেন পাই আছোঁ মোৰ কেমেৰাটোত কাৰণ ৰুমটো হৈছে ডাঙৰ আৰু পোহৰটো যেন কম এনেকুৱা লাগিছে কিন্তু তাৰ মাজতো মই অকণমান এক্সাৰচাইজ যিহেতু কৰোঁ কৰিবই লাগিব তো পলম নকৰি এতিয়া এক্সাৰচাইজলৈ আগবাঢ় হ'ব লাগে আজি এক্সাৰচাইজ বুলিব ক'লে বেছি তেনেকৈ একো নকৰোঁ সূৰ্য নমস্কাৰ কৰিম 3 বাৰমান আৰু বেলেগ 2টামান কৰিম তো সেয়াই হ'ব আজি মোৰ এক্সাৰচাইজ কাৰণ বেছি কৰিব গ'লে আকৌ টাইমটো নিমিলেগে তো সেইকাৰণে কমকৈ কৰি কৰিয়ে দেখুৱাম আপোনালোকক তো বলক এতিয়া আৰম্ভ কৰোঁ মোৰ য়োগাৰ মাজলৈ আৰু য়োগা কৰিব সদায় আৰু নিজক সুস্থ কৰি ৰাখিবৰ কাৰণে সদায় য়োগা কৰক আৰু সদায় সুস্থ কৰি ৰাখক নিজৰ শৰীৰটো সূৰ্য নমস্কাৰ 12টা ষ্টেপ আছে আৰু এই 12টা ষ্টেপ যদি আমি শুদ্ধভাৱে কৰোঁ তেতিয়াহ'লে আমাৰ গোটেই বডিটোৰ ওপৰত নিৰ্ভৰ কৰিব আৰু নিজৰ ফিটনেছটো খুব সুন্দৰকৈ ৰাখিব এইটো নহয় যে এটা পাৰ্টহে আমাৰ ফেটছবোৰ কমিব বা স্লিম হৈ থাকিব কিন্তু গোটেই সূৰ্য নমস্কাৰৰ 12টা ষ্টেপ যদি আমি ভালকৈ আৰু শুদ্ধকৈ যদি কৰোঁ তেতিয়াহ'লে আমি বেলেগ এক্সাৰচাইজ নকৰিলেও হ'ব কমেও 10-15 বাৰমান কৰিব অকণমানো নৰখাকৈ কৰিব আৰু কৰোঁতে খুব ধ্যান দি কৰিব এইটো কথা মন কৰিব আৰু আজি মোৰ ভিডিঅ'টো ইমানতে ক্লোজ কৰিম আৰু যদি মোৰ ভিডিঅ'টো চাই সঁচাই আপোনালোকৰ আজি ভাল লাগিল আৰু বহুত বহুত ধন্যবাদ ইমান ধুনীয়াকৈ আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈকে চোৱাৰ বাবে আৰু যদি মোৰ ভিডিঅ'টো চাই সঁচাই ভাল লাগিল আপোনালোকৰ তেনেহ'লে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আকৌ নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ আৰু কিবা যদি মোক সুধিবলগীয়া কুৱেশ্যন থাকে তেতিয়াহ'লে আপোনালোকে মোক কমেণ্ট বক্সত কৰিব পাৰে
যেতিয়া এক্সাৰচাইজবোৰ কৰে তেতিয়া কেতিয়াও খৰধৰ নকৰিব, একেবাৰে শ্লো মোচনত কৰিব। মই অকণমান স্পীডটো বঢ়াই দিছোঁ যিহেতু টাইমটো বহুত লাগিব ইডিট কৰোঁতে। সেইকাৰণে আপোনালোকে এটা কথা মন কৰিব, যেতিয়া কৰিব উশাহ নিশাহটো বহুত মন কৰিব এক্সাৰচাইজ কৰোঁতে, আৰু একে শ্লোকে কৰিব। জাষ্ট মই ইয়াত স্পীড কৰি দিয়াৰ কাৰণে স্পীড দেখাইছে, তো আপোনালোকে সেই ভুলটো যাতে নকৰে।